2019 চনত যেতিয়া শক্তিৰ জোৰত বিজেপি চৰকাৰখনে কা জাপি দিলে, তেতিয়াও সমগ্ৰ অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ মানুহে নিজৰ স্থিতি স্পষ্টকৈ জাহিৰ কৰিলে যে অসম উত্তৰ পূৰ্বাঞ্চলৰ মানুহে কা মানি লোৱা নাছিলে, কা মানি নলয়। আৰু এতিয়া যেতিয়া নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলী বলবৎ কৰি অসমত অবৈধ বিদেশীৰ বোজা জাপি দিবৰ কাৰণে চৰকাৰখনে ষড়যন্ত্ৰ ৰচিছে, সেইখিনি সময়ত আছু আৰু 30 জনগোষ্ঠীয় সংগঠনে সমগ্ৰ অসমতে আমি এলানি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। আজি অসমৰ প্ৰতিখন জিলাৰ সদৰত বিশাল বাইক শোভাযাত্ৰাৰে সৈতে আছু আৰু 30টাকৈ জনগোষ্ঠীয় সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আৰু দুটা কথা, এটা ৰাইজৰ মাজত সজাগতা আৰু দ্বিতীয়তে চৰকাৰলৈ সকিয়নি। আমাৰ স্পষ্ট সকিয়নি যে কা মানি নলওঁ আৰু জোৰ কৰি কা জাপি দিব বিচাৰিলেই বিজেপি চৰকাৰখন, ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ দুয়োখনেই ৰাইজৰ ৰোষৰ সন্মুখীন হ'বলৈ সাজু থাকিব লাগিব। আজি বাইক ৰেলী হৈ গৈছে, কাইলৈ যিখিনি সময়ত নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি অসমত প্ৰৱেশ কৰিবহি, নাগৰিকত্ব সংশোধনী আইন জাপি দি সমগ্ৰ দেশতে সৃষ্টি কৰা অৰাজকতাৰ চৰ্দাৰ হৈছে এই নৰেন্দ্ৰ মোদী। অসমত 5গৰাকীকৈ নিৰীহৰ তেজেৰে ফাকু খেলিলে বিজেপি দলটোৱে। তাৰ মূলতে হৈছে পশ্চিমবংগৰ আসনকেইখন দখলৰ কাৰণে নৰেন্দ্ৰ মোদীৰ স্বপ্ন, লালসা, লোভ আৰু তাৰ কাৰণে জাপি দিয়া নাগৰিকত্ব সংশোধনী আইন। গতিকে যিখিনি সময়ত নৰেন্দ্ৰ মোদী আহি অসমত প্ৰৱেশ কৰিবহি, সেইখিনি সময়ত আমি সমগ্ৰ অসমৰ ৰাইজে, আছু 30টা জনগোষ্ঠীয় সংগঠনে শ্বহীদক স্মৰণ কৰিম। কা আন্দোলনত প্ৰাণ আহুতি দিয়া 5গৰাকীকৈ শ্বহীদৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰি আমি সকলোৱে দৃঢ়তাৰে সৈতে পুনৰ সংকল্প ল'ম যে কা নামানো আৰু কাৰ বিৰুদ্ধে আন্দোলন ধাৰাবাহিকভাৱে চলাই যাবৰ কাৰণে আমি সংকল্পবদ্ধ হ'ম। 10 তাৰিখে পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে 12 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু তাৰ পিছত যেতিয়া কাৰ নিয়মাৱলী বলবৎ হ'ব সেইদিনা লগে লগে কাৰ নিয়মাৱলীৰ প্ৰতিলিপি দাহ কৰা হ'ব। তাৰ পিছদিনাখন সমগ্ৰ অসমত জোৰ সমদল কৰি প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু ধাৰাবাহিকভাৱে এই প্ৰতিবাদ অব্যাহত থাকিব। আৰু এটা কথা খুব স্পষ্ট হৈ পৰিছে যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজকে যিমানেই শক্তিশালী মুখ্যমন্ত্ৰী হিচাপে দেশত জাহিৰ কৰিবলৈ চেষ্টা নকৰক কিয়, তেওঁ যে আচলতে গণতান্ত্ৰিক আন্দোলনৰ সন্মুখীন হ'বলৈ ভয় কৰে, তেওঁ যে ভীতিগ্ৰস্ত হৈছে, নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ ৰূপমুকনি দেখাৰে পৰা যে তেওঁৰ টোপনি ক্ষতি হৈছে, তাৰ স্পষ্ট প্ৰমাণ এইটোৱেই যে হিমন্ত বিশ্ব শৰ্মাই অসম আৰক্ষীক বিজেপি দলৰ দলীয় কৰ্মীৰ দৰে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে। এইখন গণতান্ত্ৰিক দেশ, এই গণতান্ত্ৰিক দেশখনত ক'ৰবাত যদি কোনোবাই ফেচবুকত কাৰ বিৰুদ্ধে এটা পোষ্ট কৰিছে, তেওঁৰ ঘৰলৈ পুলিচ পঠিয়াই দিয়া গৈছে। হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দি থকা ছাত্ৰৰ ঘৰলৈ পুলিচ গৈছে। টায়াৰৰ দোকানীক গৈ পেলাই টায়াৰ নেবেচিবলৈ জোৰ দিয়া হৈছে। আন্দোলনকাৰীক থানালৈ মাতি আনি আনি বন চাইন কৰিবলৈ হেঁচা দিয়া হৈছে যাতে তেওঁলোকে আন্দোলন নকৰে। কিহৰ কাৰণে এই ভয়? কাৰণ জনতাৰ হিতৰ বিপৰীতে হিমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদীয়ে সিদ্ধান্ত লৈছে। আমি স্পষ্টকৈ তেওঁলোকক সকীয়াই দিব বিচাৰিছোঁ যে আৰক্ষীৰ দমন নিপীড়ন আপোনালোকে যিমানেই জাপি দিবলৈ চেষ্টা নকৰক কিয়, ছাত্ৰ সন্থা আৰু 30টা জনগোষ্ঠীয় সংগঠনৰ অহিংস গণতান্ত্ৰিক আন্দোলনৰ ধাৰাবাহিকতা ৰক্ষা হ'ব আৰু কা কোনো কাৰণতে অসমত বলবৎ হ'বলৈ দিয়া নহ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।